স্বাগতম জানাইছো বিৰতিৰ পিছত আলফা চৰকাৰ আলোচনা এটা পৰ্যায় এটা পৰ্যায়ৰ আজি যাত্ৰা সামৰণি পৰিল আলফা এমাহৰ পিছত ভংগ হ'ব আলফাৰ 8,000তকৈ অধিক কেডাৰ প্ৰায় 9,000 কেডাৰ জড়িত হৈ পৰিছিল বিভিন্ন সময়ত শান্তি আলোচনাত আত্মসমৰ্পণ গ্ৰেপ্তাৰ বা সংগঠনৰ পৰা অব্যাহতি ইত্যাদি প্ৰক্ৰিয়াৰ মাজেৰে আহি আৰু এই দীঘলীয়া সময়ছোৱাত যথেষ্ট ত্যাগ স্বীকাৰ কৰিছে বিভিন্ন লোকে অত্যাচাৰ নিৰ্যাতনৰ সন্মুখীন হৈছে সাধাৰণ লোকে আৰু আলফাৰ হাততো যথেষ্ট লোক কিলঞ্জীয়া থলুৱা লোক বিভিন্ন ধৰণে অত্যাচাৰ নিৰ্যাতন হত্যা বিভিন্ন ধৰণৰ বলি হৈছে গতিকে সকলো পক্ষৰ ফালৰ পৰাই এনেধৰণৰ কিছু ঘটনা ঘটিছে তাৰ মূৰকত আজি এটা পৰ্যায় পাইছেহি কিন্তু চুক্তিখনক লৈ বহু প্ৰশ্ন উঠিছে 1.5 লাখ কোটি টকাৰ অৰ্থনৈতিক পেকেজৰ কথা কোৱা হৈছে ভূমি অধিকাৰ খিলঞ্জীয়া হাতত থাকিব ইয়াৰ প্ৰতিশ্ৰুতি দিয়া হৈছে আইন সংশোধনৰ কথা কৈছে আৰু চৰকাৰৰ ফালৰ পৰা নিশ্চিতভাৱে চৰকাৰে ভাবিছে যে এই সময়ছোৱাত এইখিনি চৰকাৰে দিয়ে যদি তেওঁলোকক নিয়ন্ত্ৰণ কৰিব পাৰে বা চাকৰ কৰাই ল'ব পাৰে তেনেহ'লে সেয়াই হয়তো চৰকাৰৰ ফালৰ পৰা সফলতা বুলি নিশ্চিতভাৱে ধৰি লৈছে কিন্তু অসমৰ সাধাৰণ জনতাই কি পাব সেইটো এটা প্ৰশ্ন উঠিছে আৰু নিৰ্যাতিত পৰিয়ালসমূহ যিসকল লোকে আলফাৰ সদস্যৰ পৰিয়াল আৰু আলফাৰ হাতত নিৰ্যাতিত আলফাৰ নামত নিৰ্যাতিত এই সকলোখিনিয়ে তেওঁলোকে কি পাব এই বিষয়টোক লৈ মোৰ সামৰিব সময় হৈছে কিন্তু মই শেষৰ ফালে আগবাঢ়িছোঁ শইকীয়া ডাঙৰে চাওক এই যিটো 2011 চনত এই যিটো বিভাজন কৰিলে এই ষড়যন্ত্ৰ কৰি পি চিদাম্বৰমে আলফাক দুটা ভাগত বিভক্ত কৰিলে আলফা আৰু আলফা স্বাধীন কৰি পেলাই তেওঁলোকে দুৰ্বল কৰিলে যি কি নহওক এই আলফাৰ লগত যিটো আলোচনা কৰি ৰাজখোৱাৰ পন্থীৰ লগত এটা চেপ্টাৰ ইয়াত শেষ হ'ল আৰু এতিয়া গভৰ্ণমেণ্টখনে মানে ৰাজ্যিক গভৰ্ণমেণ্ট বা চেণ্ট্ৰেল গভৰ্ণমেণ্টেই হওক দুজন শক্তিশালী ব্যক্তি আছে ইয়াতে শক্তিশালী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এইফালে শক্তিশালী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেওঁলোকে এতিয়া পৰেশ বৰুৱাক সসন্মানেৰে কেনেকৈ আলোচনা টেবুলত বহুৱায় সেইটোৱে আমাৰ লক্ষ্য উদ্দেশ্য হ'ব লাগে আৰু এই গোটেই যিটো আপোনাৰ সৰ্বভূমৰ যিটো আজি ধৰি লওক সহস্ৰ সংগ্ৰাম তাৰ এটা সমাপ্তি ঘটাব লাগে আৰু সেই সমাপ্তি ঘটাবৰ কাৰণে পৰেশ বৰুৱাক তেওঁলোকে এই আলোচনাত জড়িত কৰিব লাগে আৰু মই ভাবোঁ এতিয়া তেওঁলোকে গোটেই শক্তিটো মানে যিটো এতিয়া অসমত কোনো আৰু ফেকশ্যন নাই চবেই ধৰি লওক চুক্তি যুক্তি কৰি বহি দিলে সেইটো এটা ভাল একফালে দি চাব যে আমি সেইফালে যদি চাওঁ এটা ভাল খবৰ যে এতিয়া ৰাজখোৱাটো চেপ্টাৰ ক্লোজ এতিয়া পৰেশ বৰুৱাক কেনেকৈ আনি পেলাই সসন্মানেৰে আলোচনা টেবুলত বহুব পাৰে সেইটোহে আমি আশা কৰিলোঁ এই অদূৰ ভৱিষ্যতে প্ৰবাল নেওগ ডাঙৰীয়া প্ৰতিক্ৰিয়া আছে মোৰ সৈতে প্ৰবাল নেওগ ডাঙৰীয়া গুৰুত্বপূৰ্ণ কথা প্ৰাথমিক প্ৰতিক্ৰিয়া আপোনাৰ পৰা জানিব বিচাৰিছোঁ মানেজিং কমাণ্ডাৰ আগন্তুক দিনত দিল্লীত কেনেদৰে উপস্থাপন হ'ব কি কি সংযোজন বিয়োজন ঘটিব সেই বিষয় লৈ আমাৰ 3 মাহৰ আগতে কাজিৰঙাত হোৱা যুটীয়া বৈঠকত আলোচনা হৈছিল আৰু তাত যিখিনি বিষয়বস্তু আলোচনা হৈছিল সেইখিনিলৈকে মই কিছু জানো পৰৱৰ্তী পৰ্যায়ত আজি 3টা মাহ হৈ গ'ল অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ সেইখন অক্টোবৰ প্ৰথম আগতে হৈছিল এই 3টা মাহত বহুলানি আলোচনা হ'ল কেন্দ্ৰীয় প্ৰতিনিধিৰ লগতো হ'ল আমাৰ নিজৰ ভিতৰতো হ'ল তাত কি কি আলোচনা হৈ সৰ্বশেষত কিমান সংযোজন বিয়োজন ঘটিলে দাবী চনদখন একদম সৰ্বশেষত চালি যায় শেষত কোনকেইটা বিষয়বস্তু থাকিলগৈ সেই বিষয়টো মই জ্ঞাত নহয় পৰৱৰ্তী পৰ্যায়ত স্বাধীনতাৰ দাবীটো আমি পৰিহাৰ কৰিব লগা হ'ল আমি পৰিহাৰ কৰিলোঁ মুখ্য নাধ্যক্ষ পৰেশ বৰুৱা আৰু একাংশৰ বাদে আমি কিয় পৰিহাৰ কৰিব লগা হ'ল ইয়াৰ বিকল্প আমি কিয় বিচাৰিবলগীয়া হ'ল সাম্প্ৰতিক বিশ্ব আৰ্থ ৰাজনৈতিক পৰিস্থিতি নিশ্চয় বহলাই কোৱাৰ প্ৰয়োজন নাই আগৰ 30 বছৰ অসমৰ জনগণৰ যি মানসিকতা আলফাৰ সংগ্ৰামৰ প্ৰতি যি জনসমৰ্থন অকুণ্ঠ সঁহাৰি আৰু আজি 30 বছৰ এতিয়া পাছত পৰৱৰ্তী পৰ্যায়ত আপোনালোকে কি দেখিলে আমি কি পালোঁ মই প্ৰয়োজন বহলাই কোৱাৰ প্ৰয়োজন নাই সেই পূৰ্বৰ জনসমৰ্থন ত্যাগ আছেনে নাই গতিকে যদি স্বাধীনতাৰ দাবীটোতে আমি আকুৰগোচ হৈ থাকোঁ সংগ্ৰাম আৰু দীঘলীয়া হ'ব সমস্যাৰো সমাধান নাহিব স্বাধীনতা আনিব পাৰিম নোৱাৰিম সৰ্বশেষত তাৰ কোনো নিশ্চয়তা নাই পাৰিম বুলিও গ্যাৰাণ্টি দিব নোৱাৰিম বুলিও নোৱাৰোঁ আৰু সংগ্ৰাম এখনৰ এটা কথা কেৱল আলফাৰ কেইসমান বা কেইহাজাৰ কেডাৰৰ ওপৰত নিৰ্ভৰ নকৰে সংগ্ৰাম এখন নিৰ্ভৰ কৰে জনগণৰ ভূমিকাৰ ওপৰত মই সামৰিব সমস্যা দিগন্ত কোঁৱৰ ডাঙৰীয়া সামৰণিত চমুকৈ আপোনাৰ বক্তব্য দিগন্ত কোঁৱৰ ডাঙৰীয়া
চমুকে বক্তব্য হল কি আমি অসমৰ জনসাধাৰণে ইমান ত্যাগৰ বিনিময়ত যিখিনি পাবলগীয়া আছিল আমি নাপালোঁ বুলি ধৰি লৈছোঁ আৰু এতিয়া আমাৰ হিৰণ্য শইকীয়া ডাঙৰীয়াই যিধৰণে কৈছে যে এতিয়া যিহেতু এটা চেপ্টাৰ শেষ হ'ল আমি পৰেশ বৰা ডাঙৰীয়াক বিদেশত থাকিয়ে হওক তেওঁক সসন্মানে মৰ্যাদাপূৰ্ণভাৱে তেওঁৰ লগত ভাৰত চৰকাৰে আলোচনা পাতনি মেলিব লাগে এইখিনি আশা কৰিছোঁ এতিয়া দুয়োপক্ষে পৰাখিনি এৰা ধৰা দুয়োপক্ষে কৰক যিমানখিনি দুয়োপক্ষৰ পৰা পাৰে দুয়োপক্ষই সন্মান সহকাৰে কৰক আলফাৰ পৰাও যি সন্মান সহকাৰে আলোচনাৰ কথা কৈ আছে গতিকে সন্মান সহকাৰে এটা বিষয়লৈ যাওক সেইটোৱে সকলোৱে বিচাৰি আছে আৰু মীমাংসা হওক আৰু অসমীয়া আজি আমি যেনেকৈ হিচাপ দি আছোঁ 10,000 মৰিছে আকৌ আজিৰ পৰা 5 বছৰৰ পিছত 10 বছৰৰ পিছত আকৌ 10,000 মৰিছে এই কথাটো ক'বলৈ বৰ বেদনা হয় আৰু দুদিনমানে তেওঁলোকৰ পৰিয়ালসকলে যিটো আজি কষ্ট ভোগ কৰিছে হয় এনেকৈ বুজা মানে চাওক ইতিমধ্যেতো হিৰণ্য শইকীয়াইও ক'লে বা দিগন্ত কোঁৱৰো ক'লে তেখেতে আমাৰ পি চি জি কৰিছিল সেই সময়ত পৰেশ বৰুৱাই তেওঁ এটা নিজে উদ্যোগ লৈছিলে যে এটা শান্তি পৰিৱেশ তেওঁ বিচাৰিছিলে যাৰ প্ৰতিফলত পি চি জি তৈয়াৰ হ'ল সেই সময়ত কেন্দ্ৰীয় চৰকাৰে বিশ্বাসঘাতকতাই হওক বা কিছুমান থাৰ্ড ফ'ৰ্চৰ বিশ্বাসঘাতকতাই হওক কাৰণ প্ৰতিবাৰ পি চি জি মিটিঙৰ আগে আগে 3-4 ল'ৰাক গুলিয়াই হত্যা কৰে প্ৰতিটো আলোচনাৰ আগে আগে গতিকে এইবাৰো এইটো ঘটনা চলিছিলেই যে এইবাৰ আলোচনা চলাৰ মুহূৰ্তত অসমত কেইবাজনো অসমীয়া দেখা পোৱা এবাৰো হত্যা কৰা হৈছে গতিকে এতিয়া যিহেতু এটা চেপ্টাৰ ক্ল'জ হ'ল সকলোৱে কৈ আছে যে এই কপ্তাৰটো যাতে ক্ল'জ হ'ল যে পৰেশ বৰুৱা তেওঁ একপেক্ট সংগঠন অসমত সশস্ত্ৰ সংগঠন বুলি কোৱা হয় যদি আজি ক'ব লাগিব আলফা স্বাধীন গতিকে আলফা স্বাধীনৰ লগত সন্মান সহকাৰে তেখেতসকলক লগত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ আমাৰ বিশ্বাস আছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো উদ্যোগ ল'লে পৰেশ বৰুৱাৰ লগত এটা আলোচনাৰ পৰিৱেশ গঢ়ি তোলাৰ এটা পৰিৱেশ হ'ব তাৰ কাৰণে হয়তো কিছুদিনৰ সময় প্ৰয়োজন হ'ব গতিকে তাৎক্ষণিকভাৱে এই ব্যৱস্থা কৰি অসমত এটা শান্তিৰ পৰিৱেশ ঘূৰাই দিবলৈ আমি দুয়োখন চৰকাৰলৈ অনুৰোধ জনাইছোঁ আজিৰ জটিল আপোনাৰ কাৰণে ঘটনাবোৰ ক'ব হয় হয় মই মানে আচলতে দুইফালে সংহতি ৰাখি ক'ব লগা হৈছে কাৰণ ময়ো এই শান্তি প্ৰক্ৰিয়াৰ সৈতে জড়িত হয় শান্তি প্ৰক্ৰিয়াৰ সৈতে জড়িত তথা যিটো শান্তি প্ৰক্ৰিয়াৰ লগত মানে চামিল নাই তেওঁলোকৰ লগতো এটা সংহতি আছে গতিকে দুইফালে মিলাই মোৰ কথাখিনি ক'ব লগা হৈছে তথাপিতো আজি মানে স্বাক্ষৰিত হৈ যোৱা এই শান্তি চুক্তিখনক আমি যিধৰণে আশা কৰিছিলোঁ বা যিধৰণে ইয়াৰ ফলটো জনসাধাৰণে পাব বুলি সকলোৱে আশা কৰিছিলে তাৰ হয়তো আশা কৰা ধৰণে আমি নাপালোঁ সেইটো এটা মনত সকলোৰে বেদনা থাকি গ'ল কাৰণ দীৰ্ঘদিন বহু মানুহৰ ত্যাগৰ বিনিময়ত এনেধৰণৰ এটা চুক্তি কোনেও কামনা কৰা নাছিলে যিয়ে নহওক তথাপিতো দেশ জাতিৰ স্বাৰ্থত গঢ়ি উঠা এই জাতীয় মুক্তি সংগ্ৰামখনৰ এটা অধ্যায়ৰ পৰিসমাপ্তি হ'ল তাক মনে নিবিচাৰিলেও সকলোৱে স্বাগতম জনোৱাটো উচিত বুলি মই ভাবোঁ কাৰণ ইয়াৰ বিকল্প আমি আৰু কিবা বেলেগ বস্তু গ্ৰহণযোগ্যতা থকা আৰু ইয়াতকৈ বিশেষ ভাল শক্তি এখন পাম বুলি আশাও কৰিব নোৱাৰোঁ যিহেতু আপোনালোকে ক'লে চাই ৰৈ থাকিব ৰৈতো থাকিব নোৱাৰে হয় হয় অলৰেডিটো পাছ হৈ গ'ল কিন্তু ইয়াৰ লগে লগে সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰেছ মিটত যিটো কথা তেওঁ ব্যক্ত কৰিলে মুকলিকে এই অধ্যায়টোৰ পিছত অসমত যি ছেকেণ্ড ষ্টেপ এটা বা যি এতিয়াও বাকী ৰৈ গ'ল সন্মানীয় পৰেশ বৰুৱা মহাশয়ৰ যিটো সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন বুলি নামাকৰণ কৰা আমাৰ জাতীয় মুক্তি সংগ্ৰামখন তো তেওঁক এতিয়া আলোচনাৰ পক্ষত বা আলোচনা প্ৰক্ৰিয়াত অনাৰ কাৰণে হয়তো সুবিধা হ'ব এই কথাটো তেওঁ নিজেও ব্যক্ত কৰিলে আৰু আগ্ৰহ প্ৰকাশ কৰিছে তেখেতে কৈছে যে আমি আনিবলৈ চেষ্টা কৰিম আৰু চেষ্টা কৰিব পৰা পথ এটা আজিৰ পৰা আৰু মোৰ লগত মাজে মাজে সন্মানীয় পৰেশ বৰুৱা মহাশয়ো বাৰ্তালাপ হয় ফোনযোগে যোগাযোগ হয় তেখেতৰ যিটো ইচ্ছা তেওঁ যে মানে শান্তি আলোচনাৰ বিৰুদ্ধত সদায় থাকিব বা বিৰুদ্ধাচৰণ কৰিব সেইটো নহয় তেওঁ কৈছে যে মৰ্যাদাসম্পূৰ্ণ মৰ্যাদা সহকাৰে যেতিয়া এটা সমস্যাৰ সমাধান হ'ব অধিকাৰৰ সমস্যা নহয় অধিকাৰ এইটো আমাৰ জাতীয় অধিকাৰ বুলি তেওঁ কয় তো তেওঁক সেই কথাটো যেতিয়া এটা মৰ্যাদাপূৰ্ণ সমাধানৰ প্ৰস্তাৱ আহে সন্মানীয় কেন্দ্ৰীয় চৰকাৰ তথা ৰাজ্য চৰকাৰৰ তৰফৰ পৰা তেওঁ তাত
সন্মান জনাব বুলি কৈছে। গতিকে মই ভাবোঁ যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় হিমন্ত বিশ্ব শৰ্মাদেৱে এই ক্ষেত্ৰত আৰু বিশেষ বলিষ্ঠ পদক্ষেপ ল'ব, লগতে কেন্দ্ৰীয় চৰকাৰেও ইয়াৰ গুৰুত্ব আৰোপ কৰিব। কিন্তু মই এটা সৰু কৌধুনি কেইটামান ক্লেৰিফিকেশ্যনৰ কাৰণে মোৰ প্ৰশ্ন আছে। হয়, এটা হ'ল যে আপোনালোক আহিল আৰু 28 নম্বৰ বেটেলিয়নৰ লোকসকল আহিল, প্ৰত্যক্ষভাৱে তেওঁলোকে আলোচনা চলাই আছে। আজি ধৰক সুনীল নাথ ডাঙৰীয়া বা কল্পজ্যোতি নেওগ ডাঙৰীয়া বা এখেতসকলৰ লগত যিসকল আহিছিল, এতিয়া আপোনালোকে আলফাৰ কল্যাণ বুলি কওঁতে তেখেতসকলৰ লগত অহাসকলকো আপোনালোকে আপোনালোকৰ একেলগৰে বুলি ৰাখেনে, নে আপোনালোক অকল আলোচনা কৰি থকা আপোনালোকৰ লগত অহাখিনিকে ৰাখে? নহয়, একচুৱেলি এইটো সকলোকে সাঙুৰি লৈ ই শক্তিৰ সমাধানটো বিচৰা হৈছিলে। কিন্তু ইয়াত সকলোৰে হয়তো ভিন্ন মতামত আছে, কোনোবা হয়তো পেছত গ্ৰেপ্তাৰ হৈ পেলাই তেওঁ আত্মসমৰ্পণ নকৰাকৈ আছিল, পৰৱৰ্তী পৰ্যায়তো বিভিন্ন সময়ত বেলেগ বেলেগ সময়ত আত্মসমৰ্পণ কৰিছে, আৰু সৰ্বশেষত আপোনালোকৰ এই আপোনালোকৰ যিকেইজন হ'ল এতিয়া বৰ্তমান ৰাজখোৱা ডাঙৰীয়া, চেতিয়া ডাঙৰীয়া বাংলাদেশৰ পৰা আহিল, 28 নম্বৰ বেটেলিয়ন তাৰ আগে আগে আহিছিল, গতিকে আপোনালোকে এতিয়া যেতিয়া এটা পেকেজ বিচাৰিব বা আপোনালোকে তেওঁলোকৰ সংস্থাপন ইত্যাদি সুৰক্ষা অৰ্থনৈতিক সুৰক্ষা বিষয়টো বিচাৰিব, তেতিয়া একদম আদিৰ পৰা অন্তলৈকে সকলোৰে বিচাৰিব নে কেৱলমাত্ৰ আপোনালোক যিসকল আহিল আপোনালোকৰ লগত যিকেইসকল আছে তেওঁলোকৰ বিচাৰিব? এতিয়া যিকেইজনৰ ইয়াত নামভুক্ত হৈ আছে, এই মানে কেম্পছত আছে, তালিকা আছে, তেওঁলোকৰ কাৰণে ইয়াত মানে আৰ্থিক পেকেজটো বা অৰ্থনৈতিক যিটো এটা, বাকীসকলৰো ত্যাগ কৰিছে, কিন্তু বাকী যি ভুলে শুদ্ধই যি হওক আৰু ভুল শুদ্ধটো সকলোৰে হৈছে, তেওঁলোকৰ পৰিয়ালসকলেও চাফাৰ কৰিছে, অন্যান্য লোকসকল আগতে যিসকলে চাৰেণ্ডাৰ কৰিছে তেওঁলোকক অলৰেডি চেণ্ট্ৰেল গভৰ্ণমেণ্টে এটা ফাইনেন্সিয়েল পেকেজ হয়, সেইটো এটা মানে বিষয় আছে, এজনকে দুবাৰ বা এজনকে তিনিবাৰ সেনেধৰণে দিব পৰা যায় নাই, কিন্তু যদি আগতে কোনোবাই পোৱা নাই, নপোৱাবিলাকৰ কথাটো হয়তো বিবেচনা কৰিব, বিভিন্ন লোক বাহাদী লৈ আহিও আছে, গ্ৰেপ্তাৰ হৈ আহি তেওঁলোক পুনৰ সংগঠনলৈ উভতি নগ'ল তেনেকুৱাও আছে, আৰু অন্যান্য বিভিন্ন ক্ষেত্ৰ আছে। সকলোৱে এটা কথা আশা কৰিছে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কেন্দ্ৰীয় চৰকাৰৰ ওপৰত সকলোৱে আস্থা প্ৰকাশ কৰি কৈছে যে পৰেশ বৰুৱাকো আলোচনালৈ আনিব লাগে আৰু শীঘ্ৰে সেই দ্বিতীয় অধ্যায়টো সামৰণি পেলাব লাগে, যৱনিকা পেলাব লাগে। ইতিমধ্যে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিশেষকৈ নগালেণ্ডৰ সৈতে নগা বিদ্ৰোহীসকলৰ সৈতে আলোচনা চলি আছে, কিন্তু অসমৰ প্ৰায় বেছিভাগ সংগঠনেই ইতিমধ্যে চুক্তি স্বাক্ষৰ কৰিছে, গতিকে অন্তিম যি এই দ্বিতীয় অধ্যায়টো আছে ইয়াকো সন্মান সহকাৰে এক পৰ্যায়লৈ আনি ইয়াৰ সমাধান কৰিব লাগে আৰু ইয়াৰ বাবে উদ্যোগ ল'ব লাগে, সেইটো আশা কৰিছে। আৰু সৰ্বশেষত আশা কৰিম যে দীৰ্ঘদিন ধৰি যিসকল লোকে নিৰ্যাতন অত্যাচাৰৰ সন্মুখীন হ'ল, ত্যাগৰ সন্মুখীন হ'ল, আলফাৰ কেডাৰ আলফাৰ হাতৰ বলি হৈছে বহু নিৰীহ লোক, তেওঁলোক আৰু এই সংগ্ৰামখনত বিভিন্ন পক্ষৰ নিৰাপত্তা বাহিনীকে ধৰি সেইসকলৰো যথেষ্ট ক্ষয়ক্ষতি হৈছে, আৰু এনে ৰক্তক্ষয়ী সংগ্ৰাম অন্ত পৰক শীঘ্ৰে আৰু মৃত্যুৰ খবৰ নাহক, আৰু আশা কৰিম অন্ততঃ ভাল হ'ল বেয়া হ'ল সিমানখিনিলৈ নাযায়, এই চুক্তিখনত থকা প্ৰতিটো কথা, প্ৰতিটো শব্দ, প্ৰতিটো দফা, প্ৰতিটো প্ৰতিশ্ৰুতি, প্ৰতিটো প্ৰকল্প ৰূপায়ণ হওক, অন্ততঃ সিমানখিনি আলফা নেতৃবৰ্গই কৰিব, আগতে যিখিনি হ'ল হৈ গ'ল কিন্তু ইমানখিনি অন্ততঃ নিশ্চিত কৰিব সেইখিনিকে আশা কৰিলোঁ। ধন্যবাদ জনালোঁ সকলোকে আৰু অনুষ্ঠানৰ সামৰণি মাৰিলোঁ। শুভৰাত্ৰি। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ।